ভৱিষ্যতে মোৰ মনত ইচ্ছা আছে যে ভাল প্ৰকল্প এটা যদি ৱৰ্ল্ড বেংক এ ডি বিৰ পৰা ল'ব পাৰোঁ তেতিয়া একেলগে গোটেই কামবিলাক কৰি দিব পাৰিম বৰ্তমান আমি পৰ্যায়ক্ৰমে অলপ অলপ কৰি যাব লাগিব অহা বছৰো এই আঁচনিটো থাকিলে অহা বছৰ আৰু চাৰি কিলোমিটাৰ কৰিম এনেকৈ কৰি যাম কিন্তু মই নিজে ভাবোঁ যে এইটো এটা ভাল আঁচনি কেইদিনমান আগতে মই ডিব্ৰুগড়তে গৈছিলোঁ বগীবিলৰ পৰা মথাউৰিলৈকে এতিয়া মাথাউৰিৰ ওপৰ দি বগীবিলৰ পৰা মাজুলী আমি হাফ এন আৱাৰৰ পৰা ফৰ্টি ফাইভ মিনিটছৰ ভিতৰত পাই যাব পৰা হৈছোঁ কাৰণ মথাউৰিবিলাক অলপ চিধাকৈ বনোৱা আছে ৰাস্তাবিলাক আগতে অলপ দীঘলীয়াকৈ বনোৱা আছিল গতিকে আঁচনিটো আৰু অলপ আগবঢ়াই নিবৰ কাৰণে মোৰ ইচ্ছা আছে কিন্তু পৰীক্ষামূলকভাৱে প্ৰথমবাৰৰ বাবে এই আঁচনিটো হাতত লোৱা হৈছিল এবছৰ দুবছৰ চাই যদি মথাউৰিবোৰ ষ্টেবুল হৈ থাকে ৰাস্তাটোৱে কামত দিছে তেতিয়া আমি ৱৰ্ল্ড বেংক বা এ ডি বিৰ পৰা ডাঙৰ আঁচনি এটা ল'ব পাৰোঁ গতিকে এইটো চিন্তা আমাৰ চৰকাৰৰ বিবেচনাধীন হৈ আছে কিন্তু বৰ্তমান পৰ্যায়ত আমি লাহে লাহে এনেকৈ বিধায়ক মহোদয়ক যি আমি পুঁজি পশ্চিম গোৱালপাৰা সমষ্টিৰ বাবে দিওঁ তাৰ প্ৰায় দুই কিলোমিটাৰ তিনি কিলোমিটাৰ এনেকৈ লাহে লাহে আমি কৰি যাব লাগিব আৰু অহা বছৰলৈকে মই চাওঁ যদি ভাল প্ৰজেক্ট এটা আনিব পাৰি তেতিয়াহ'লে আমি বহুতবোৰ মাথাউৰি ল'ব পাৰিম ধন্যবাদ ৱাজেদ আলী চৌধুৰী অধ্যক্ষ মহোদয় মোৰ যোৱা অধিৱেশনত এটা কুৱেশ্যন আছিল ফুলকাতাৰী ব্ৰীজ সম্পৰ্কে মানে এটা গুৰুত্বপূৰ্ণ ব্ৰীজ য'ত এক লাখ মানুহৰ অহা যোৱা সেই ব্ৰীজখন মই চাৰি বছৰ আগত এছ অ' পি ডি যিমান পইচা সমষ্টিত দিয়া হৈছিল গোটেই পইচাখিনি দি সেই ব্ৰীজখন দলংখন ধৰাইছিল এইটো আমাৰ মুখ্যমন্ত্ৰীৰ পৰামৰ্শমতেই কৰিছিলোঁ সেই ব্ৰীজখন আজি চাৰি বছৰ হৈ গ'ল এতিয়ালৈকে আধা কামো হোৱা নাই যোৱা অধিৱেশনত মই কুৱেশ্যন আনিছিলোঁ মুখ্যমন্ত্ৰীৰ হৈ আমাৰ পাৰ্লামেণ্ট এফেয়াৰ্চ মিনিষ্টাৰে উত্তৰ দিছিল যে এই ডিচে যোৱা ডিচেম্বৰ মাহত কমপ্লিট হ'ব কিন্তু এতিয়ালৈকে তেওঁৰ কাম কৰাৰ কোনো আগ্ৰহ দেখা নাই চাৰি পাঁচটা লেবাৰে অলপ অলপকৈ কাম কৰি আছে গতিকে এই ব্ৰীজখন কেতিয়া সম্পূৰ্ণ হ'ব মাননীয় অধ্যক্ষ মহোদয়ে যিহেতু প্ৰশ্নটো আজি স্পেচিফিকেলি অহা নাছিল গতিকে উত্তৰটো মই পোন চাতে দিব নোৱাৰিম কিন্তু মই আজি পি ডাব্লিউ ডি বিল্ডিঙৰ ৰোডছৰ ইঞ্জিনিয়াৰক মাতি বিষয়টো সুধিম আৰু পিছত মই সন্মানীয় সদস্যগৰাকীক ব্যক্তিগতভাৱে উত্তৰটো জনাই দিম কিন্তু দলংখন ইম্পৰ্টেণ্ট দলং মই জানো আৰু তাক যেনে তেনে চেছ কৰাৰ বাবে ময়ো চেষ্টা ল'ম যদি কণ্ট্ৰেক্টৰজনে কাম কৰা নাই লাগিলে আমি চেঞ্জ কৰি দিম হাউচত এতিয়া আমাৰ বিষয়াসকল আছে তেওঁলোকে শুনিছেই গতিকে উইডিন এ ওৱান উইক যদি কণ্ট্ৰেক্টৰজনে কাম নকৰে আমি কামটো কেঞ্চেল কৰি অলপ বেছি পইচা লাগিলেও নতুন কণ্ট্ৰেক্টৰ দি হ'লেও কামটো আমি কমপ্লিট কৰাই দিম প্লিজ আৰু যিটো ৰ'দৰ কথা কোৱা হৈছে মানকাচৰৰ পৰা চাউথ চালমাৰা হৈ জলেশ্বৰ হৈ গোৱালপাৰা পশ্চিম হৈ গোৱালপাৰা পূব পাঁচটা সমষ্টিৰ কানেক্টিভিটি ৰোড যিটো আমাৰ ৰ'দ নাই এই ৰ'দটো হ'লে অসমৰ পৰা যদি এটা ৰোড মানুহে ডাঙৰীয়াক দিয়ে তেতিয়াহ'লে পাঁচটা সমষ্টিৰ কানেক্টিভিটি আমি মেঘালয়ত নোযোৱাকৈ অসমীয়া অসমীয়া আহিব পাৰিম নহ'লে আমাৰ জিলাত অসমৰ লগত কোনো কানেক্টিভিটি নাই এইটো ইয়াৰ আগতেও মই সদনত কৰিছিলোঁ মানুহীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম মালাৰ ফলত পাঁচটা সমষ্টিৰ তিনিটা ডিষ্ট্ৰিক্ট চাউথ চালমাৰ ধুবুৰী আৰু গোৱালপাৰা তিনিটা ডিষ্ট্ৰিক কানেক্টিভিটি হয় পাঁচটা সমষ্টিৰ কানেক্টিভিটি হয় মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া দৃষ্টি গঠন কৰিছোঁ মাননীয় অধ্যক্ষ মহোদয় আমি অসম মালা দুইৰ আঁচনিসমূহ ইতিমধ্যে চূড়ান্ত কৰিছোঁ আৰু আজি বাজেটৰ সময়ত ৰাস্তাৰ লিষ্টখনো পাব যিহেতু দুইত যদি অন্তৰ্ভুক্ত হোৱা নাই তেতিয়াহ'লে তিনিৰ কাৰণে চেষ্টা কৰিব লাগিব বা নেচিড আদি বেলেগ স্কীমত দিব লাগিব আপোনালোকৰ যিটো ৰিকুৱেষ্ট অকণমান ধুনীয়াকৈ কাগজ এখনত লিখি মোক দি দিব মই এইটো ৰাখি থৈ দিম এই বছৰ নহ'লেও পৰৱৰ্তী সময়ত আমি চেষ্টা কৰিম নম্বৰ মাননীয় মাননীয় অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত ৰখা হৈছোঁ মাননীয় অধ মোদয় গৃহমন্ত্ৰী ডাঙৰীয়া অৰ্থাৎ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ উত্তৰটো পালোঁ উত্তৰটোত ভিতৰৰ কথাখিনি ওলাই গৈছে অধ্যক্ষ মহোদয় এটা কথাৰ লগত আন এটা কথাৰ কোনো মিল নাই অধ্যক্ষ মহোদয় আমাৰ ফাইনেল এন আৰ চি দুহেজাৰ ঊনৈছ একত্ৰিছ আগষ্ট প্ৰকাশ প্ৰকাশ পাইছিল যদিও তাতে কোৱা হৈছে যে এন আৰ চিৰ চূড়ান্ত লিষ্টি প্ৰকাশ পোৱা নাই অধ্যক্ষ মহোদয় মোৰ কথাটো হৈছে যে এন আৰ চিৰ চূড়ান্ত লিষ্ট প্ৰকাশ প্ৰকাশ হোৱা নাই আজি সাতাইছ লক্ষৰ অধিক মানুহ আজি বায় বায়োমেট্ৰিকৰ কাৰণে এন আৰ চিৰ কাৰণে বায়োমেট্ৰিকৰ কাৰণে আধাৰ কাৰ্ডটো পাব পৰা নাই অধ্যক্ষ মহোদয় কেনেকুৱা অৱস্থা আপোনাক এই বিধানসভাত আমি বাৰ বাৰ উখাপন কৰিছোঁ আপুনি কিবা কমিটি এখন মিনিষ্টাৰসকলে কমিটি এখন বনাই দিছিলে আমাৰ পাৰ্লামেণ্ট এফেয়াৰ্ছ মিনিষ্টাৰ দি কেনে শেক'ব বুলি কিবা অফিচ মেম্বৰৰ নাম কোৱা হৈছে আজি অধ্যক্ষ মহোদয় এনেকুৱা এটা অৱস্থা হৈছে যে চাকৰিত এপ্লাই কৰিব পৰা নাই ৰেচন কাৰ্ডৰ কাৰণে ৰেচন কাৰ্ড পোৱা নাই এটা ভীভীকাৰ এটা পৰিৱেশ হৈছে ত' মোৰ কথাটো হৈছে অধ্যক্ষ মহোদয় মই এটা কথা বিচাৰিছো যে ৰাম আমাৰ যুগ পুৰুষ হয় অধ্যক্ষ মহোদয় ৰাম সভ্যতা সংস্কৃতিৰ প্ৰতীক ৰাম আমাৰ সত্যৰ প্ৰতীক নিষ্ঠাৰ প্ৰতীক এই যে ৰাম ভক্ত যিবিলাক আছে এই ৰামভক্তবিলাকৰ ৰামবৃতা ৰামগুক্ত ৰাম ভক্তবিলাকে কিন্তু আজিৰ দিনত এইবিলাকৰ বঞ্চিত হৈ আছে মুখ্যমন্ত্ৰী অনুৰোধ কৰিম যে কেতিয়া এই আধাৰ কাৰ্ডটো পাব এইটো মই অনুৰোধ জনাইছোঁ আৰু মাননীয় অধ্যক্ষ মহোদয় ৰামভক্ত সকলৰ কাৰণে চৰকাৰে কিবা কিবি কৰি আছে সেই তাৰ ভিতৰতে আধাৰ কাৰ্ডো হৈ যাব তেতিয়া যাতে আপোনাৰ ওচৰে পাঁজৰে বহি থকা মানুহখিনিয়ে ৰাম ভক্তক বিৰোহিত নকৰে গতিকে মই ইংগিততে কথাটো ক'লোঁ আপুনি ইংগিততে বুজি লওক সমস্যাটো হ'ল যে যেতিয়া ৰাম ভক্তৰ কাৰণে কিবা কিবি কৰা হ'ব সমস্যাটো সমাধানৰ কাৰণে আপোনাৰ ফোঁৱে আৰু বাওঁৱে থকা মানুহখিনিয়ে আপত্তি আৰম্ভ কৰিব গতিকে সেইটো যাতে নকৰে সেইটো এডভান্স মই অনুৰোধ কৰিছোঁ এতিয়া মই উত্তৰটোলৈকে আহি উত্তৰটোও দিম অধ্যক্ষ মহোদয় চুপ্ৰিম ক'ৰ্টৰ যেতিয়া ড্ৰাফ্ট এন আৰ চিৰ পৰ্যায়ত আছিলে সাতাইছ লাখ মানুহৰ বায়'মেট্ৰিকছ তেওঁলোকে সংগ্ৰহ কৰিবৰ কাৰণে আমাক নিৰ্দেশ দিছিলে আৰু আমি বায়'মেট্ৰিকখিনি সংগ্ৰহ কৰোঁ সংগ্ৰহ কৰাৰ পিছত সুপ্ৰিম ক'ৰ্টে তেৰ আঠ দুহেজাৰ ঊনৈছ তাৰিখ এটা নিৰ্দেশ দিয়ে যে এই ডাটা বিলাকৰ সংৰক্ষণ হ'ব লাগিব আৰু সংৰক্ষণ হোৱাৰ পিছত যিসকলে এন আৰ চিত নাম সোমাব তেওঁলোকে আধাৰ কাৰ্ড ঘূৰাই পাব যিসকলৰ নাম সোমোৱা নাই তেওঁলোকে ট্ৰিবিউনেলৰ জাজমেণ্টৰ পিছত আধাৰ কাৰ্ডসমূহ পাব এই সিদ্ধান্তখিনি হোৱাৰ পিছত ভাৰত চৰকাৰৰ আৰ জি আইয়ে এন আৰ চিখন নটিফাই কৰিব লাগে যাতে নেক্সট ষ্টেপটোলৈকে আমি যাব পাৰোঁ কিন্তু এই পৰ্যন্ত ভাৰত চৰকাৰে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন আনুষ্ঠানিকভাৱে নটিফাই কৰা নাই গতিকে আমি জানো যে এন আৰ চি হৈ গ'ল কিন্তু এটা প্ৰক্ৰিয়া হৈ গ'ল যিটো ফাইনেল প্ৰক্ৰিয়া য'ত নেকি এন আৰ চিখন ৰাষ্ট্ৰপতিৰ অধ্যাদেশ বা

প্ৰশ্নটো ৰাম ভক্তৰ আছিল কাৰণে মই ৰাম ভক্তৰ কথা কৈছোঁ ৰহিম ভক্ত যীশু ভক্তৰ ক'লে মই তাৰো উত্তৰ দিছোঁ কিন্তু সমস্যাটো হ'ল মোদয় যে কথাটো ঠিকে আছে কিন্তু মই এটা উত্তৰেই দিব খুজিছোঁ যে এই সমস্যাটো সমগ্ৰ দুখীয়া মানুহৰ আৰু এই সমস্যাটো অকল এনেকুৱা নহয় যে কোনোবা হিন্দু মুছলমান খ্ৰীষ্টানৰ মই গোটেই লগ পালে মই দেখোঁ যে আমি বহুত মানুহক বিনামূলীয়া চাউলটো দিব পৰা নাই আধাৰ নোহোৱাৰ কাৰণে সেইকাৰণে আমি চবত ৰাজনীতি কৰোঁ কিছুমান ক্ষেত্ৰতো ৰাজনীতি নাই মোৰো অন্তৰখন এইটো কাৰণে দূষিত হৈ আছে সেইকাৰণে কমলেশ পুৰকাস্থ্য ডাঙৰীয়াই কিবা এটা বেলেগ মনলৈ কৰিছিল এইটো ইমান চিৰিয়াছলি ল'ব নালাগে কিন্তু ইছ্যুটো হ'ল সমস্যাটো আমি সকলোৰে কাৰণে সমাধান কৰিব লাগিব কিন্তু যি দহ লাখ মানুহৰ নাম চূড়ান্ত এন আৰ চিত প্ৰকাশ নহ'ল তেওঁলোকক হয়তো আমি সুবিধা দিব নোৱাৰিম সেইটো কৰা নাই মুখ্যমন্ত্ৰীৰ ডাঙৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আধাৰ কাৰ্ড লৈ তেখেতৰ উত্তৰখিনি দিছে এই পবিত্ৰ বিধানসভাত এন আৰ চিৰ ক্ষেত্ৰত আধাৰ কাৰ্ড বনাবলৈ গৈ লাখ লাখ মানুহৰ আধাৰ কাৰ্ড বন্ধ হৈছে ইয়াক লৈ বহুবাৰ আলোচনা হৈছে ৰাজ্য চৰকাৰে বহুবাৰ এই কথাখিনি স্পষ্টীকৰণ দিছে বহুতবাৰ কৈছে যে ইয়াৰ কাৰণে কোনো অসুবিধা নহয়